নমস্কাৰ বন্ধুসকল, আপোনালোকৰ কিছুমানৰ হাতৰ আখৰ বেয়া কাৰণে নিশ্চয় চিন্তিত। আখৰ কিয় বেয়া হয় কেতিয়াবা ভাবি চাইছেনে? আমি আখৰৰ পাকবোৰ সঠিককৈ নিলিখোঁ। ইংৰাজীৰ কাৰ্চিভ স্মল লেটাৰবোৰ এপাকত কেনেকৈ লিখিব পাৰি মই এবাৰ দেখুৱাই দিছোঁ। আপোনালোকেও লিখি চাবচোন। এই ধৰণৰ ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।